চীনৰ এগৰাকী মন্ত্ৰী হেৰাইছে মনত আছেনে যোৱা জুলাই মাহটোত চীনৰ বিদেশ মন্ত্ৰী গৰাকী হেৰুৱাক লৈ নিৰ্দিষ্ট হোৱাক লৈ গোটেই বিশ্বজুৰি চৰ্চা চলিছিল ক'ত গ'ল বিদেশ মন্ত্ৰী গৰাকী চীন গাং ক'ত হেৰাল এই ধৰণে চৰ্চা গোটেই বিশ্বত চলাৰ পিছত চীনত এতিয়া আকৌ এগৰাকী মন্ত্ৰী নিৰ্দেশ হৈছে বিগত প্ৰায় 15 দিনমান তেওঁৰ কোনো খা খবৰ নাই কোনেও তেওঁক দেখা পোৱা নাই তেওঁ হৈছে দেশখনৰ প্ৰতিৰক্ষা মন্ত্ৰী গৰাকী ভাবক এখন দেশত যদি এনেকৈ এগৰাকী মন্ত্ৰী নিৰুদ্দেশ হৈ যাব পাৰে বা পাব্লিক ভিউত নাথাকিব পাৰে প্ৰায় দুসপ্তাহ ধৰি তেনেহ'লে সেই দেশখনৰ আভ্যন্তৰত কিনো বাৰু চলিছে মনত তেনেকুৱা কিছু প্ৰশ্ন নাহেনে চীনৰ শেহতীয়া এই ঘটনাটো হৈছে যে চীনৰ ডিফেন্স মিনিষ্টাৰগৰাকী অৰ্থাৎ চীনৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী লি শ্বাংফু তেওঁৰ বৰ্তমান কোনো খা খবৰ নাই এক কথাত ক'বলৈ গ'লে এইবাৰ নিৰুদ্দেশ হৈছে চীনৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী দুসপ্তাহ পাৰ হৈছে গোটেই বিশ্বজুৰি লাহে লাহে এয়া বু বু বাবা আৰম্ভ হৈছে যে ক'ত গ'ল চীনৰ প্ৰতিৰক্ষা মন্ত্ৰী লি শ্বাংফু জুলাই মাহত চীন গাং চীনৰ বৈদেশিক মন্ত্ৰীগৰাকীৰ এই ধৰণে নিৰ্দেশ হৈ পৰা ঘটনাটোৱে গোটেই বিশ্বজুৰি এটা খবৰ শিৰোনাম দখল কৰাৰ পিছত এতিয়া প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী কিন্তু ইয়াৰ আঁৰত আচলতে কি থাকিব পাৰে চীন গাঙৰ যদি আমি কথা কওঁ চীন গাং এটা সময়ত শ্বি জিনপিং চীনৰ ৰাষ্ট্ৰপতিগৰাকীৰ যথেষ্ট ঘনিষ্ঠ আছিলে আনকি খুব সোনকালে তেওঁৰ পদোন্নতি হৈ গৈছিল তেওঁক এটা গুৰুত্বপূৰ্ণ পদবী তেওঁক মন্ত্ৰিত্ব দিয়া হৈছিল শ্বি জিনপিঙৰ হঠাৎ মন বদলি হৈছিল আৰু তাৰ পিছত শ্বি জিনপিঙৰ পৰা আঁতৰ হৈ চীন গাং তেতিয়াৰ বৈদেশিক মন্ত্ৰীগৰাকী হঠাৎ নিৰুদ্দিষ্ট হৈছিল কিন্তু এইবাৰ লি শ্বাংফু তেওঁ ক'লৈ গ'ল শেষবাৰৰ বাবে চীনৰ প্ৰতিৰক্ষা মন্ত্ৰী লি শ্বাংফুক দেখা গৈছিল যোৱা 29 আগষ্টত শেষবাৰৰ বাবে যেতিয়া তেওঁক দেখা গৈছিল তেওঁ এটা খুব গুৰুত্বপূৰ্ণ ভাষণ এটা তেওঁ আগবঢ়াইছিল আৰু সেই মঞ্চখন আছিল থাৰ্ড চাইনা আফ্ৰিকা পিচ ছিকিউৰিটি ফৰাম বেইজিঙত অনুষ্ঠিত হৈছিল সেই বৈঠক তাত এটা খুব গুৰুত্বপূৰ্ণ ভাষণ দিছিল প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে আৰু তেওঁ খুব এটা গুৰুত্বপূৰ্ণ পদবীটো যিহেতু আছে তেওঁ সেই ভাষণৰ পৰাই যেতিয়া হঠাৎ নিৰ্দেশ হৈ পৰিলে তেওঁক যোৱা 2 সপ্তাহ ধৰি কোনেও দেখা নাই ক'তো এতিয়া কেৱল ছ'চিয়েল মিডিয়া ছাইটসমূহেই নহয় তেওঁৰ সম্পৰ্কে বিভিন্ন ঠাইত বিভিন্ন দেশত এতিয়া সৰব আলোচনা হোৱা দেখা গৈছে যোৱা জুলাই মাহত খুব আলোচনা হৈছিলে যে হঠাৎ শ্বি জিনপিঙে চীনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে তেওঁৰ অতি ঘনিষ্ঠ ফৰেন মিনিষ্টাৰগৰাকী কিয় আঁতৰাই পঠিয়ালে তেওঁৰ পৰা কিয় দূৰ কৰি এনেকুৱা এটা পৰিস্থিতিৰ সূচনা হ'ল যে তেওঁ কোনো ধৰণৰ তেওঁৰ খা খবৰেই নাই এই ঘটনাটোৱে যি ধৰণে গোটেই প্ৰতিক্ৰিয়া সৃষ্টি কৰিছিলে একেই দশা হ'লগৈ নেকি লি শ্বাংফু দেশখনৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ এই ধৰণৰ প্ৰশ্ন এতিয়া সততে সকলোৰে মনলৈ আহিছে ইয়াৰ উপৰিও চীনৰ পিপলছ লিবাৰেশ্যন আৰ্মি ৰকেট ফ'ৰ্চৰ দুগৰাকী কমাণ্ডাৰ তেওঁলোক হৈছে লি ইউচাও আৰু আনগৰাকী হৈছে শ্বু চংবো দুয়োগৰাকী কমাণ্ডাৰৰ দায়িত্বত আছিল আৰু সেই দুয়োগৰাকীকে তেওঁলোকৰ পদবীৰ পৰা আচলতে আঁতৰোৱা হৈছিল এই খবৰটোৱেও কিন্তু যিহেতু তেওঁলোকে ৰকেট ফ'ৰ্চৰ বা পিপলছ লিবাৰেশ্যন আৰ্মি ৰকেট ফ'ৰ্চৰ তেওঁলোক কমাণ্ডাৰ আছিল হঠাৎ এই খবৰটোৱেও কিন্তু যথেষ্ট চৰ্চা লাভ কৰিছিলে আৰু বিশেষকৈ পিপলছ লিবাৰেশ্যন আৰ্মি ৰকেট ফ'ৰ্চ হৈছে মিলিটেৰীৰ উইংগৰ বা সেই বিভাগটো যিয়ে বা সেইটো ব্ৰাঞ্চ যিয়ে নিউক্লিয়াৰ আৰু বেলিষ্টিক মিছাইলছৰ তদাৰকী কৰে বা চোৱা চিতা কৰে বা তেওঁলোকৰ অধীনত আছে আৰু ইয়াৰে দুগৰাকী কমাণ্ডাৰ হঠাৎ কিয় আঁতৰোৱা হৈছিলে সেই লৈ কিছু সংবাদ শিৰোনাম হৈছিল লক্ষণীয় বিষয় এই মুহূৰ্তত আন এটা প্ৰসংগ আনিম যে দেওবাৰে যেতিয়া উত্তৰ পূব চীনত এটা ভ্ৰমণসূচী লৈছিলে শ্বি জিনপিঙে তেতিয়া সেই সময়ছোৱাত সেই ভ্ৰমণ সময়ছোৱাত মিলিটেৰী ইউনিটিৰ কথা কৈছিলে মিলিটেৰী একতাৰ কথা কৈছিলে লগতে ষ্টেবিলিটিৰ প্ৰয়োজনীয়তাৰ কথা শ্বি জিনপিঙে উল্লেখ কৰিছিলে সকলোকে সেই দিশত গুৰুত্ব দিবলৈ আহ্বান কৰিছিলে আৰু লগতে সেনাবাহিনীৰ মাজত উচ্চ পৰ্যায়ৰ একতা নিৰাপত্তা ষ্টেবিলিটিৰ কথা আৰু কিছু যে জোৰ দিয়াৰ প্ৰয়োজন আছে সেইখিনি শ্বি জিনপিঙে কৈছিল তেতিয়া একেবাৰে শেহতীয়াকৈ দেওবাৰৰ সেই ভ্ৰমণসূচীত কিন্তু জানেনে যে চীনত শেহতীয়াকৈ ভিতৰ চৰাত এনেকুৱা বহুকেইটা প্ৰমোশ্যন ডিমোশ্যনৰ ঘটনা ঘটিছে তাৰ বাবে কোনো ধৰণৰ এক্সপ্লেনেশ্যন বা কোনো ধৰণৰ যুক্তি দাঙি ধৰা হোৱা নাই আৰু এই গোটেই প্ৰমোশ্যন বা ডিমোশ্যনখিনি খুব চকুত পৰাকৈ হৈছে আৰু সেইবাবেই চৰ্চা চলিছে কেৱল চীনতেই নহয় আচলতে বিশেষকৈ চৰ্চা চলিছে বিশ্বৰ বিভিন্ন দেশত যিসকলে চীনৰ খবৰ ৰাখে বা চীনৰ গোটেই প্ৰেক্ষাপটৰ ভূৰ ৰাখে তেওঁলোকৰ মাজত খুব এটা চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে চীনৰ এই শেহতীয়া ডেভেলপমেণ্টছখিনি এতিয়া মূল প্ৰশ্নটো আকৌ সেয়া যে ক'লৈ গ'ল লি শ্বাংফু
লক্ষণীয় দিক এটা হৈছে যে শেহতীয়াকৈ আৰ্মি হাৰ্ডৱেৰৰ এটা কৰাপচন এটা দুৰ্নীতিৰ অভিযোগ এটা উত্থাপন হোৱাৰ পিছতে সেই গোটেই প্ৰক্ৰিয়াটোত তদন্ত আৰম্ভ হৈছে ইকুইপমেণ্টৰ কিছু ক্ৰয়ৰ তাত এটা খেলিমেলি দুৰ্নীতিৰ অভিযোগ এটা উত্থাপন হৈছে দুৰ্নীতিৰ সেই গোটেই প্ৰক্ৰিয়া বা দুৰ্নীতিৰ সেই গোটেই ঘটনাৰ তদন্ত চলাৰ সময়তে বা তদন্ত আগবঢ়াৰ সময়তে চীনৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে এই ধৰণে তেওঁ নিখোজ হৈ পৰা বা নিৰুদ্দেশ হৈ পৰাটোৱে স্বাভাৱিকতে সকলোকে চৰ্চাৰ খোৰাক দিছে আৰু পাঁচ বছৰ পূৰ্বে এই যি ইকুইপমেণ্ট ক্ৰয়ৰ নামত এটা তাত দুৰ্নীতি হোৱাৰ অভিযোগ উত্থাপন হৈছিল তাত কিছু গুৰুতৰ অভিযোগ কিছু উত্থাপন হৈছে যে পি এল এৰ ইকুইপমেণ্ট ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টত যি তদন্ত চলি আছে সেই তদন্তত আঠটাকৈ বিশেষ ইছ্যুৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হৈছে আৰু ইয়াৰে অন্যতম ইছ্যু হৈছে যে আৰ্মি ইউনিট আৰু প্ৰজেক্টৰ ইনফৰমেশ্যন তথ্য লীক কৰা আৰু লগতে এনেকুৱা এটা অভিযোগো আছে যে কিছু কিছু কোম্পানীক সুবিধা কৰি দিয়া হৈছিলে নিবিদা লাভ কৰাৰ ক্ষেত্ৰত পূৰ্বতে কৈছোঁ যে পাঁচ বছৰ পূৰ্বৰ এই গোটেই ঘটনাটো আৰু 2017 চনৰ অক্টোবৰলৈকে এই গোটেইখিনি আৰু বৰ্তমানৰ পৰা আজিৰ তাৰিখৰ পৰা যদি আমি উভতি যাওঁ 2017 চনৰ অক্টোবৰ মাহলৈকে এই গোটেই বছৰকেইটাৰ এই গোটেইখিনি যি খেলিমেলিৰ তদন্ত সেয়া ইতিমধ্যে তদন্ত আগবাঢ়িছে অৱশ্যে লি শ্বাংফু চকুত পৰাকৈ লি শ্বাংফু তেওঁ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী যিগৰাকী নিৰুদ্দিষ্ট হৈ আছে বৰ্তমান সেই লি শ্বাংফুৱে ছেপ্টেম্বৰ 2017 চনত তেওঁ দায়িত্ব লৈছিল 2022 চনলৈকে তেওঁ দায়িত্ব আছিলে এই ইকুইপমেণ্ট বিভাগৰ তেওঁ মুৰব্বী আছিল অৱশ্যে তেওঁ পোনপটীয়াকৈ এই ধৰণৰ কিবা এটা খেলিমেলি জড়িত হৈ আছে নেকি তেনেকুৱা কিন্তু তেওঁৰ বিৰুদ্ধে অভিযোগৰ পোনপটীয়াকৈ তেওঁ জড়িত হৈ থকাৰ অভিযোগৰ তেনেকুৱা কোনো ইংগিত এতিয়ালৈকে পোহৰলৈ অহা নাই বা তেনেকুৱা ধৰণৰ চৰ্চাও চলা নাই কিন্তু চীনত ইতিমধ্যে আমি জানো যে চীনৰ এনেকুৱা বহুবোৰ কথা আছে যি চীনে বাহিৰলৈ ওলাই অহাটো নিবিচাৰে বা চীনত কিছু এনেকুৱা কথা থাকে যে খুব কঠোৰভাৱে নীতি নিয়মৰ মাজেৰে দেশখনে চম্ভালিবলৈ বিচাৰে বা খুব কাঢ়াকৈ দেশখনে কিছু নীতি নিয়ম বনাই লৈছে সেয়া পালন কৰিবলৈ বিচাৰে যি নহওক এগৰাকী প্ৰতিৰক্ষা মন্ত্ৰী এটা খুব গুৰুত্বপূৰ্ণ বিভাগ এটা তেওঁৰ অধীনত আছে প্ৰতিৰক্ষাৰ দৰে গুৰুত্বপূৰ্ণ বিভাগৰ দায়িত্বত থকা যেতিয়া মন্ত্ৰীগৰাকী নিৰ্দেশ হ'ব তেতিয়া স্বাভাৱিকতে গোটেই বিশ্বত চৰ্চা চলিব সেয়া বৰ্তমান এক্স বা পূৰ্বৰ টুইটাৰতেই চৰ্চা চলা হওক বা সংবাদ পত্ৰতেই চৰ্চা চলা হওক চৰ্চা কিন্তু চীনৰ দ্বিতীয়গৰাকী মন্ত্ৰী তাকো গুৰুত্বপূৰ্ণ পদবীৰ মন্ত্ৰী এই ধৰণে নিৰ্দেশ হোৱাক লৈ নাইকিয়া হোৱাক লৈ কিন্তু খুব চৰ্চা চলিছে লগতে আন এটা উল্লেখনীয় কথা হৈছে যে শ্বি জিনপিঙে তেওঁ কিন্তু মিলিটাৰী ইউনিটৰ মাজত ষ্টেবিলিটি বা একতা ইউনিটিৰ কথা কোৱাই নহয় কিন্তু আৰু অধিক কম্বেট ৰেডিনেছৰ ইম্প্ৰুভমেণ্টৰ বাবেও কিন্তু কিছু তেওঁ আহ্বান জনাইছে সেয়াও কিন্তু এটা লক্ষণীয় দিশ মুঠৰ ওপৰত এতিয়া চৰ্চা যে এগৰাকীৰ পিছত এগৰাকী মন্ত্ৰী নিৰ্দেশ কিয় হৈছে চীনত চীনৰ ভিতৰত চলিছে নেকি